ঠিক আছে না? ৱাও, কেমেৰাটো ষ্টাৰ্টিঙে হৈ গ'ল দেখোন। আচ্ছা, যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু শেষত মোৰ ভিডিঅ'ৰ তলত থকা ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰিব একেবাৰে নাপাহৰিব। প্ৰত্যেকজন ইউটিউবাৰে যেতিয়া এটা ভিডিঅ' এই ইউটিউবৰ বিশ্ব জগতলৈ যেতিয়া আপলোড দি তেখেতসকলে চেণ্ড কৰে, তেখেতসকলৰ প্ৰত্যেকটো ভিডিঅ'ত তেখেতসকলে প্ৰত্যেকজন ইউটিউবাৰে এই কথাষাৰি কয়। আপুনি বাৰু বুজি পাইছেনে এই যে কথাষাৰি কয়, এই কথাষাৰিৰ তাৎপৰ্য কিমান? গতিকে মই আজি এই যিটো এটা বিশেষ ভিডিঅ' আপোনালোকৰ কাৰণে বনাইছোঁ, এই বিশেষ ভিডিঅ'টো মই আজি এটা বিশেষ ৰিজনৰ কাৰণে বনাইছোঁ। কাৰণ আপোনালোকে মন কৰিব, মই প্ৰত্যেকটো ভিডিঅ' বনাওঁ কোনো থিয়ৰিটিকেল কথাৰ ওপৰত নহয়, সদায় প্ৰেক্টিকেল কথাৰ ওপৰত বেছ থকা ভিডিঅ'য়ে মই সদায় ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰোঁ। আৰু যিহেতু মই ইউটিউবৰ জগতখনলৈ আজি নতুন কৰি আহিছোঁ, গতিকে মই নতুন নতুন যাতে চিন্তাধাৰাৰ নতুন নতুন এটা ইনফৰ্মেশ্যনেল মানে এনেকুৱা ধৰণৰ টপিকৰ ওপৰত মই ধৰক ভিডিঅ' দিব চেষ্টা কৰি আছোঁ। একচুৱেলি যিবিলাক ভিডিঅ'ৰ ওপৰত, যিবিলাক ৱৰ্ডৰ ওপৰত মানুহ জ্ঞাত কিন্তু ডিপলি কিন্তু ভিতৰুৱাভাৱে সেই ৱৰ্ডবিলাকৰ লগত সিমান তেখেতসকলে জ্ঞাত নহয়, গতিকে মোৰ ভিডিঅ'বিলাক চালে আপোনালোকে সেই বস্তুখিনি নিশ্চয় গম পাব। এতিয়া আমি কওঁ, প্ৰত্যেকজন ইউটিউবাৰে নিজৰ ভিডিঅ'ৰ শেষত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু এই ছাবস্ক্ৰাইব বোলা শব্দটোৰ কথা, আৰু এই ছাবস্ক্ৰাইব কৰিব কয় সেইটো কিহৰ কাৰণে কয়, আজি এই মোৰ ভিডিঅ'টোত সেই টপিকটোৰ ওপৰতে ডিছকাছ কৰিব খুজিছোঁ। বলক তেতিয়াহ'লে আমি আজি মেইন পইণ্টলৈকে যাওঁ। ছাপোজ এতিয়া মোৰে উদাহৰণটো মই দি আছোঁ, ময়ো এজন ইউটিউবাৰ হিচাপে যেতিয়া মই ভিডিঅ'বিলাক আপলোড দি আছোঁ এই ইউটিউবৰ বিশ্ব জগতখনলৈ, তেতিয়া কি হয়, যেতিয়া মই এটা ভিডিঅ' আপলোড দিওঁ নহয়, গতিকে মই ভিডিঅ' এটা এনেই মই আপলোড দিব নোৱাৰোঁ। যেতিয়াই মই যিকোনো এটা টপিকৰ ওপৰত মানে কি ডিছকাছ কৰিব চাওঁ আপোনালোকৰ লগত, গতিকে সেই টপিকটোৰ ওপৰত মই বহুতখিনি বিবেচনা কৰিবলগীয়া হয়, বা নতুন টপিক এটাৰ ওপৰত যেতিয়া মই আপোনালোকৰ ওচৰত লেকচাৰ দিম সেই টপিকটোৰ ওপৰত মই ৰিচাৰ্চ কৰিবলগীয়া হয়, নতুবা এনেইতো কিবা এটা টপিক এটা আনি পেলাই আপোনালোকৰ ওচৰতো ইউটিউবত মই এৰি দিব নোৱাৰোঁ। গতিকে যেতিয়া মই ধৰক আজি এটা মই এই যে আজি যিটো এতিয়া ভিডিঅ' বনাই আছোঁ, মই এতিয়া ছাবস্ক্ৰাইবৰ অৰ্থ কি বা লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব ইউটিউবাৰবিলাকে কিয় কয়, তাৰ মাজত একচুৱেলি মেইন মানে তাৎপৰ্যটো কোনটো আছে, সেই বস্তুটোৰ ওপৰত ডিছকাছ কৰাৰ কাৰণে মই কি কৰিবলগীয়া হৈছে, ভাবিবলগীয়া হৈছে। গতিকে আজি মই মোৰ ইউটিউবত ভিডিঅ'বিলাক আপলোড দি আছোঁ, যদি ধৰক মানুহে চাই আছে, ভিউজ কৰি আছে, চাই আছে, কিন্তু লাইক কিহৰ কাৰণে কৰিব লাগে মই কৈছোঁ, লাইক কৰক। লাইক কৰাটো এনেকুৱা কথা নহয় যে কি মোৰ ভিডিঅ'টো চাইছে যে কি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিবই লাগিব, গতিকে কিবা এটা পৰ্চন যদি আপোনালোকৰ যদি লাইক ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই পেলাই আপোনালোকে লাইকৰ প্ৰেছটো দবাওক। আৰু অকল লাইকৰ চিম্পলটো দবালে নহ'ব, কিহৰ কাৰণে ভাল লাগিছে, মোৰ কথাৰ ষ্টাইল ভাল লাগিছে নে মোৰ ড্ৰেছিং কোৱালিটি ভাল লাগিছে নে মোৰ কথাৰ যিটো থ্ৰ' সেইটো ভাল লাগিছে নে মোৰ হেয়াৰ ষ্টাইল ভাল লাগিছে, গতিকে কিবা এটা টপিকৰ ওপৰত সেই ইউটিউবাৰজনক, এজন পাৰ্টিকুলাৰ ইউটিউবাৰ যোনে ভিডিঅ'বিলাক আপলোড দি আছে এটা এটা নতুন নতুন টপিকৰ ওপৰত, তেখেতক মানে কি কৰক, লাইক দি পেলাই জনাওক যে কোনটো তেখেতৰ পজিটিভ পইণ্ট। তাৰপিছত নেক্সট কথা হৈছে ডিছলাইক, আপোনাৰ যদি ভিডিঅ'টো যদি বেয়া লাগিছে, এতিয়া ধৰক মই ভিডিঅ' আপলোড দি আছোঁ, মোৰ ভিডিঅ' আপোনালোকৰ বেয়াও লাগিব পাৰে, গতিকে বেয়া যে লাগে যে ডিছলাইক কৰক, আৰু ডিছলাইক কৰাৰ লগতে আপোনালোকে জনাওক একচুৱেলি তেখেতৰ কিটো কোৱালিটি আপোনাৰ বেয়া লাগিছে বা তেখেতে কোনটো স্কিলৰ ওপৰত ডেভেলপ কৰিবলগীয়া আছে। আৰু এটা কয় ইউটিউবাৰবিলাকে বা ময়ো কওঁ, বা যদি ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰক। শ্বেয়াৰ কৰক মানে কি, আপুনি চাপ'জ মই আজি এটা ভিডিঅ' এটা বনাই আছোঁ, গতিকে ভিডিঅ'ৰ পৰা আপুনি পাইছে যে ঋতুপৰ্ণই যিটো ভিডিঅ' বনায় তাৰ পৰা অলপ পাৰ্চেণ্ট হ'লেও মোৰ কিবা এটা ভাল লাগিছে। যদি আপোনালোকৰ ভাল লাগিছে আৰু সেই ভাল লগাখিনি যদি বেলেগ আপোনালোকৰ যিখিনি ফ্ৰেণ্ড চাৰ্কুল আছে বা যিখিনি আপোনালোকৰ ৰিলেটিভছ আছে বা নানা ধৰণৰ সম্পৰ্ক আছে, গতিকে সেই আপুনি যিবিলাক মানুহৰ লগত ডিলিংছ কৰে ডে টু ডে, গতিকে তেখেতসকললৈকেও মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক। গতিকে
সেইটো এটা শ্বেয়াৰ কৰাৰ কাৰণ। আৰু নেক্সট কথা হৈছে এই যে ছাবস্ক্রাইব, ছাবস্ক্রাইবৰ কথাটো কেনেকুৱা, যদি কিছুমানে ভাবে যে কিছুমানে ধৰক লাইকো কৰে, ডিছলাইকো কৰে, কমেণ্টো কৰে, শ্বেয়াৰো কৰে, চব কৰে, কিন্তু এই যিটো ছাবস্ক্রাইব বটন থাকে, এতিয়া মই ভিডিঅ'টো বনাইছোঁ, তলত এটা চিম্বল দেখিব ছাবস্ক্রাইব বুলি দেখিব ভিডিঅ'টোৰ তলত, সেই ছাবস্ক্রাইব বটনটোত মানে প্ৰেছ নকৰে। এনেকৈ মই ধৰক মই বহুত ভিডিঅ' চাইছোঁ, মই যে আজি যে ইউটিউবত যে ভিডিঅ'বিলাক দি আছোঁ, গতিকে আগতে মই ইউটিউবৰ জগতখনত বহুত ভিডিঅ' মই চাইছোঁ, ইমান ধুনীয়া ধুনীয়া কিছুমান ইউটিউবত চেনেল আছে, তেওঁলোকৰ ভিউজ আছে, কিন্তু তাৰমানে তেখেতসকলৰ কি হয় আপোনাৰ এইটো নাথাকে, ছাবস্ক্রাইবাৰবিলাক নাথাকে। গতিকে ছাবস্ক্রাইবাৰ যদি নাথাকে এজন ইউটিউবাৰে নিজৰ ভিডিঅ'বিলাক দিয়াত অলপমান কি হয় প্ৰব্লেম হয়। ছাপোজ আপুনি এক্সাম দিছে, এক্সাম দিয়াৰ পিছত আপোনাক কি কৰে, এক্সাম দিয়াৰ পিছত আপোনাক মাৰ্কছ দিয়েনে নিদিয়ে। গতিকে মাৰ্কছৰ কথাটো ক'লোঁ, সেই মাৰ্কছটোৱে হৈছে আপোনাৰ মানে কেনেকুৱা ছাবস্ক্রাইব কৰাৰ ধৰণৰ। আৰু যদি মাৰ্কছটো ধৰক কম কিহৰ কাৰণে পাইছা বা বেছি কিহৰ কাৰণে পাইছে আপুনি, সেইটো জনোৱা যায় লাইক আৰু ডিছলাইকৰ জৰিয়তে। সেইটো মই এক্সামিনেশ্যনৰ ওচৰত মই তুলনা দিলোঁ, মানে এক্সামিনেশ্যন মানে যিবিলাক মানে ল'ৰা ছোৱালী পঢ়ি আছে, এতিয়া ষ্টুডেণ্টছ হয়, তেওঁলোকৰ লগত মই বস্তুটো ৰিজালোঁ। আৰু যে নেক্সট কথাটো হৈছে, যদি আপুনি ছাপোজ ক'ৰবাত জব কৰে, আপোনাৰ যদি ছিনিয়ৰ লেভেলৰ যিবিলাক মেনেজাৰ থাকে বা আপোনাৰ ওপৰত যিবিলাক মেনেজাৰ লেভেল পষ্টত যিবিলাক মানুহ থাকে, তেখেতসকলে যদি আপোনালোকক উৎসাহিত নকৰে যে ঋতুপৰ্ণ তুমি খুব ধুনীয়াকৈ কাম কৰিছা, দে তুমি কিন্তু ধুনীয়াকৈ কাম কৰিয়ে আছা, কিন্তু উৎসাহটো নকৰে, তেতিয়া আপোনাৰ কি হ'ব, কামৰ যিটো প্ৰডাক্টিভিটি থাকে, কামৰ প্ৰডাক্টিভিটিটোৰ ওপৰত মানে গুৰুত্ব দিবৰ কাৰণে অলপমান কম ইচ্ছা যায়। গতিকে আপুনি কোনো জানিও হৈছে যে আপুনি কাম ধুনীয়া কৰি দি আছে, তাৰপিছতো আপোনাক যদি শলাগ নকৰিলে সেই মানে সেই পাৰ্টিকুলাৰ কামটোৰ প্ৰতি আপোনাৰ ইণ্টাৰেষ্টটো অলপ কমি আহে। গতিকে সেইটোৱে কথা, সকলোৱে বিচাৰে নিজে কিবা এটা বস্তু এটা ধৰক দিয়াৰ আগতে সেই বস্তুটোৰ বস্তু মানে কি মানে নিজে কিবা এটা ধৰক ছাৰ্ভিচ বা কিবা এটা আপুনি ছাৰ্ভিচ দিছে, প্ৰভাইড দিছে, বা কিবা এটা নতুন টপিকৰ ওপৰত ডিছকাছ কৰিবৰ কাৰণে চাই আছে, যদি সেইটোত যদি ছাবস্ক্রাইবটো থাকে, কাৰণ চাওক আজিও মই ভিডিঅ'লৈ এনেকৈ দি আছোঁ, আজি মোৰ যিটো স্কিল এই স্কিলটো আৰু ছমাহ পিছত একে নাথাকেতো, গতিকে এই স্কিলটোৰ ওপৰত এটা মানে কেনেকুৱা মোৰ এটা প্ৰেক্টিচ চলি আছে। আজি যে মই ইউটিউবত যে ভিডিঅ'বিলাক দি আছোঁ, এইটো কোনো মানে মই তোমাৰ কোনো ভিউজৰ কাৰণে দিয়া নাই, বা একো দিয়া নাই, তাৰ মূল কথা হৈছে আপোনালোকৰ লগত যে মই যে ডিছকাছটো কৰি আছোঁ, আজি মই এই অসমত যিটো এটা মোৰ ইউটিউব চেনেলত যিটো মই ধৰক এটা টপিক বাছি বাছি মই যিটো নিৰ্বাচিত কৰি আছোঁ, এইটো আমাৰ অসমৰ জনসংখ্যা কিমান, 3 crore+, গতিকে 3 crore+ মানুহৰ ওচৰত এনেকৈ মই অনৰ্গলভাৱে কথাখিনি কৈ আছোঁ, গতিকে এনেকৈ মই অনৰ্গলভাৱে কথাখিনি কৈছোঁ কেনেকৈ, মইতো আকৌ প্ৰেক্টিছত কথা কোৱা নাই, মোৰ যিখিনি অন্তৰৰ পৰা ওলাই আছে মোৰ সেইখিনি কথা আপোনালোকৰ ওচৰত প্ৰকাশ কৰি আছোঁ। গতিকে এই যে মই টপিকবিলাকৰ ওপৰত লেকচাৰ দি আছোঁ, এই টপিকটোৰ ওপৰত মই কেনেকুৱা কৰিবলগীয়া হৈছে, চাবলগীয়া হৈছে, ডিছকাছ কৰিবলগীয়া হৈছে, এই ব্ৰেইনটোত খটাবলগীয়া হৈছে যে কোনটো টপিক আনি পেলাই আজি মই ডিছকাছ কৰোঁ, আৰু তাতে যাতে যিখিনি ইনফৰ্মেশ্যন যায় পূৰা 110% মানে কি ট্ৰু মানে ইনফৰ্মেশ্যন যায়। গতিকে সেইটোৱে মই কথা ক'লোঁ, প্ৰত্যেকজন মানুহে যিকোনো এটা কামত যোনে যি কামত নিয়োজিত হৈ আছে, তাত যদি তেখেতসকলে অলপ যদি উৎসাহ পায় গতিকে তেওঁ সেই কামটোত আৰু বেছি প্ৰডাক্টিভিটি আনাৰ কাৰণে চেষ্টা কৰে, আৰু তেখেত অট'মেটিকেলি মানে কি হয় এনকাৰেজড হয়। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই তেতিয়াহ'লে বাৰু মোৰ ভিডিঅ'ৰ কথা নহয়, মই বেলেগ যিবিলাক ধৰক ভিডিঅ' আছে, বেলেগ যিবিলাক আৰু ধুনীয়া ইউটিউবত যিবিলাক ভিডিঅ' আছে, তেখেতসকলৰ মই ইমান কেতিয়াবা বেয়া লাগে, মই ইউটিউব চেনেলবিলাক চাওঁ যে ছাবস্ক্রাইবাৰ কম আছে, আৰে ইমান ধুনীয়া ভিডিঅ' এটা ইয়াত ছাবস্ক্রাইবাৰ কিয় নাথাকে, গতিকে সেই আমাৰ যিখিনি প্ৰতিভা থাকে সেই প্ৰতিভাখিনি তাতে সমাপ্ত হৈ যায়, মানে কেনেকুৱা কি মানে সিহঁতে ভাবে যিবিলাক ইউটিউবাৰ আছে সেই ছাবস্ক্রাইব টাইবস্ক্রাইব নাহে আৰু কোনে এইবিলাক ইউটিউবত মানে কি লাগি থাকিব, সেই এটা তাৰমানে থাকে, আৰু যিবিলাকৰ ধৈৰ্য থাকে তেখেতসকলে বাৰু লাগি থাকে সেইটো বেলেগ কথা। গতিকে যিবিলাক আমাৰ অসমীয়া ইউটিউবাৰ আছে, গতিকে তেখেতসকলক আগুৱাই নিয়াৰ দায়িত্বটো আপোনালোকৰে, প্ৰত্যেকজন ইউ
ইউটিউবাৰ আহি আছে এটা ধুনীয়া এখন প্লেটফৰ্ম য'ত আমি বিনামূল্যে বা কোনো পইচা নভৰাকৈ আমি এটা ভিডিঅ' আপলোড দিব পাৰোঁ আৰু ধুনীয়া কণ্টেণ্ট আমি আনিব পাৰোঁ। গতিকে সেইটোৱে কথা। আৰু আমি স্কিল নিজৰ স্কিলবিলাক ডেভেলপমেণ্ট কৰাৰ কাৰণে সুবিধা পাই আছোঁ এই এই মানে ইউটিউবৰ এখন প্লেটফৰ্মৰ জৰিয়তে। গতিকে আমাৰ অসমীয়া যিখিনি মানুহ আছে বা অসমীয়া যিখিনি 3 crore প্লাছ মানুহ আছে, গতিকে যিবিলাকে ইণ্টাৰনেট ইউজ কৰে, গতিকে তেখেতসকলেতো বাৰু ইউটিউবটো ইউজ কৰে মানে ইউজ নকৰাকৈ নাথাকে। গতিকে সেইটোৱে কথা। যদি কাৰোবাৰ ভিডিঅ'যোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, লাইক কৰি পেলাই জনাওক কিহৰ কাৰণে ভাল লাগিছে, যাতে তেওঁ সেই মানে সেই স্কিলটোৰ ওপৰত আৰু ডেভেলপমেণ্ট কৰিব পাৰে। আৰু যদি আপোনাৰ যদি বেয়া লাগিছে ডিছলাইক কৰক, যে ডিছলাইক কিহৰ কাৰণে লাগিছে, যিটো তেখেতসকলে আৰু নিজৰ ফালৰ পৰা পৰিৱৰ্তন কৰি ল'ব পাৰে। আৰু নেক্সট কথা হৈছে আপোনাৰ শ্বেয়াৰ কৰক, কাৰণ প্ৰত্যেকজন ইউটিউবাৰে প্ৰথম প্ৰথম নতুন থাকে। তাৰপিছত ধৰক শ্বেয়াৰ, আপোনালোকে যদি শ্বেয়াৰ নকৰে শ্বেয়াৰ আৰু কৰিব কোনে? আৰু আপোনালোকে যদি ভাবে যে মোৰ পৰা কিবা এটা নতুন বস্তু শিকিবলগীয়া হওক, মানে অলপ হ'লেও আপুনি নতুন কিবা এটা পাইছে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু লাষ্টত যিটো ছাবস্ক্ৰাইব থাকে, এই ছাবস্ক্ৰাইব বটনটো প্লিজ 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 প্ৰেছ কৰিব নাপাহৰিব। আৰু এই ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰিলে আপোনালোকৰ কোনো ধৰণৰ একো টকা পইচা একো কটা নাযায়। গতিকে ছাবস্ক্ৰাইবটো এটা এনেকুৱা বস্তু ইউটিউবৰ যে আপুনি যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহে তাৰমানে কেনেকুৱা নতুন নতুন ভিডিঅ'ৰ যিবিলাক আমাৰ ধৰক নতুন নতুন ভিডিঅ' যিবিলাক মই আনি থাকিম সেই ভিডিঅ'বিলাকৰ ওপৰত আপোনালোকে তাৰমানে কি নতুন নতুনকৈ সেই মানে ভিডিঅ'বিলাকৰ আপডেটবিলাক পাই থাকিব, নতুন নতুন কি কি ভিডিঅ' মই আপডেট কৰিছোঁ। যদি মই ধৰক যদি আপুনি যদি ছাবস্ক্ৰাইব নকৰে তেতিয়াহ'লে মই বাৰু গোটেই শ্বেয়াৰ কৰি থাকিব লাগিব, মোৰ ভিডিঅ'খিনি শ্বেয়াৰ কৰিলে আপুনি ভিডিঅ'বিলাক পাই থাকিব। গতিকে কথাটো এইটো, গতিকে ছাবস্ক্ৰাইব কৰিব। আৰু এই ছাবস্ক্ৰাইবটো ইউটিউবত একদম মেইন বস্তু। লাইক কৰক, কমেণ্টছ কৰক, আৰু পাৰিলে শ্বেয়াৰ কৰক। আৰু আমাৰ অসমীয়া যিখিনি ইউটিউবাৰ আছে সেই অসমীয়া ইউটিউবাৰখিনিক আগুৱাই লৈ যোৱা কৰ্তব্যটো আপোনালোকৰে। গতিকে ময়ো এটা নতুন ইউটিউবাৰ হিচাপে নতুনকৈ এটা চেষ্টা কৰিছোঁ এই প্লেটফৰ্মত নতুন কিবা এটা টপিক দিয়াৰ কাৰণে। আৰু মই সদায় চেষ্টা কৰি যাম মই কিবা এটা নতুন টপিক ওপৰত আলোচনা কৰি সেই টপিকটোৰ জৰিয়তে আপোনালোকক যাতে সামান্য পৰিমাণে হ'লেও জ্ঞান নহয়, সামান্য পৰিমাণৰ ধৰণে আপোনালোকক ফিল কৰাব পাৰোঁ, অনুভৱ কৰাব পাৰোঁ। কাৰণ মইনো জ্ঞান দিবলগীয়া কোনে, মইতো ষ্ট্ৰাগল কৰি আছোঁ, মইতো শিকি আছোঁ। গতিকে মোৰ ভিডিঅ'টো চাই পেলাই আপোনালোকৰ যাতে কিবা এটা ফিল হয় সেইটোৱে মই আশা কৰিছোঁ। আৰু আজিলৈ তেতিয়াহ'লে বহুত টাইম হৈ গ'ল, 12 মিনিটৰ ভিডিঅ' হৈ গ'ল। গতিকে এই ন 12 মিনিটে অনৰ্গল মানে কি বকি থাকিলোঁ আৰু, ঠিক আছে, গমেই নাপালোঁ 12 মিনিট কেতিয়া হয়। ঠিক আছে, অ'কে দেন, বাই। আৰু যদি মোৰ ভিডিঅ'টো আৰু শেষত কৈছোঁ, যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, ডিছলাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। আৰু এই যিটো ছাবস্ক্ৰাইব বটন আছে ঋতুপৰ্ণ বৰ্মনৰ যিটো ভিডিঅ'ৰ তলত, সেই ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰিব একেবাৰেই নাপাহৰিব। আজিলৈকে ইমানে, আৰু নেক্সট ভিডিঅ' মোৰ আহি আছে এবাৰ নতুন টপিকৰ ওপৰত। গতিকে ছাবস্ক্ৰাইব কৰক আৰু মোৰ নতুন ভিডিঅ'বিলাক এনজয় কৰক, ফিল কৰক। বাছ, আজিলৈকে ইমানে, বাই।